বহু দিনৰ মূৰত পাখি আজি আমাৰ ঘৰলৈ আহিছে বুলি হাঁহৰ পাৰ্টি এটাকে কৰোঁ বুলি ভাবিলোঁ। হাঁহ এটা বিচাৰিলোঁ যেনে তেনে। আজি মুঠতে কিবা এটা ধামাকা পাৰ্টি হ'ব আৰু গোটেই ৰাতি পাৰ্টি হ'ব। পাখিয়ে কিন্তু নিজে হাঁহ কাটিলে দেই, এয়া চাওকচোন। হেল্ল' জলপান, ভালনে কাকু? মোৰ ভালে, পাখি কেনেকুৱা খবৰ? জলপান খাওঁ এতিয়া। আজিকালি পাখিক লগ পোৱাটো মানে এটা ভাগ্যৰ কথা হৈ পৰিছে। হ'লেও ছোৱালীজনী একে হৈ আছে বাৰু, সেইটো কাৰণে ভাল লাগে বাৰু দেই। জলপান খোৱানে নোখোৱা তোমালোকে? জলপান খোৱা জানো? খোৱা। এই বিপুল ক'লে গ'ল, বিপুল ধুই দিছো, ৱাশ্বিং চেণ্টাৰত লৈ যাবলৈ ধৰিছিলে। তাত গ'লে ইমান দেৰি লাগে, ৰৈ থাকিব লগা হৈ যায়, সময়ো লাগে। সেইকাৰণে বোলো মটৰ আছে ঘৰতে, অলপ ময়ো ধুলাই কৰি দিওঁ। আজিকালি পাখিয়ে মানে মিনি ব্লগ হে বনায়। কি হ'ল আজিকালি, ব্লগ এৰিলা নেকি? আৰু এইফালে পুৰা মনোজ ভাই গাড়ীখন ধুই দিছে। মানে আজি মানে আজি গাড়ী দি আছে, মানে আজি ৰাতিপুৱা মানে মনোজ ভাই মানে পইচা ইনকম কৰিব। আৰু গাড়ীখন ধুলে বোলে কাকুৱে বোলে 50,000 টকা দিব বোলে, 500 দিব বোলে। আৰু এই গাড়ী ধুই আছে, হয় নাই, হয় নাই? অই বক্সু, গাড়ী বাহিৰলৈ এনেকে যা আকৌ নিজে, বাহিৰে ভিতৰত লগাই থৈ দিছে যে। আৰু এইফালে বিপুলে পুৰা ধুইছে, মানে সমান 50-50। গা ধুলা কচুৰি বেবী? গা ধুলা নাই? গা ধুই তুমি কাপোৰ পিন্ধিবলৈ বোলে বেয়া পাই আছা? এই নহয়, ফ্ৰকটো পচন্দ কৰা নাই সেইকাৰণে। যি কি নহওক, এতিয়া ভাতটো খাই লওঁ। ভাত খোৱাৰ সময় এতিয়া হৈ থকা নাই আৰু, 2 বাজিলে। আৰু যোৱাকালি ৰাতি 2 বজাত ভাত খাইছিলোঁ, যোৱাকালি নহয় বাৰু, আজি ৰাতি 2 বজাত ভাত খাইছিলোঁ। আৰু এতিয়া দিনৰ 2 বজাত ভাত খাবলৈ বহিছোঁ। আৰু যোৱাকালি মানে পাহিহঁত আহিছিল ৰাতি, পাৰ্টি চাৰ্টি হ'ল, 3 বজালৈকে পাৰ্টি হ'ল। তাৰপৰা হাঁহ এটা লৈ আনিছিলে, সেই হাঁহৰ মাংস মানে হেকে নহ'ল, চাওঁ এই জোলহে দেখোন এইখিনি, এয়া চাওক। মানে যোৱাকালিৰে হাঁহৰ মাংস আজিও খাবলৈ পাইছোঁ দিয়া, কিন্তু বৰ টেষ্টি হৈছিল দেই। বনাব কিন্তু জানা, মজা হৈছে। ক্ৰিকেটৰ গেমো যোৱা, এতিয়া ভাবিছোঁ আমি অকণমান ফুৰিবলৈ যাওঁ ন। ফুফু যাবা? পিন্ধি আছা তুমি বাৰ্থডে বাৰ্থডে ফ্ৰক পিন্ধিছা? আইঅ, ফ্ৰক দেখাই যে কিমান ভাল পায়। তাই মানে বিভিন্ন ধৰণৰ কাপোৰ কানি আছে, কিন্তু তাই ফ্ৰক পিন্ধিহে ভাল পায়। চুৱেটাৰ বেয়া লাগিব হেনো, ফ্ৰক পিন্ধিলেহে ভাল পাম মই বুলি কৈছে। আমাৰ নতুন জেওৰা লগাই দিয়া হ'ল, চাই লওক। এইফালে জেওৰা লগাইছোঁ আৰু এইফালে লগাইছোঁ, সন্মুখত আৰু সৌফালে বেক ছাইডত নাই লগোৱা, ভালে হৈ আছে। জেওৰা এখন লগাই দিছোঁ মানে এতিয়া অলপ ছাগলী তাগলী ঘপকৈ সোমাব নোৱাৰিব আৰু সহজে, হ'লেও সোমাই যায়, কিন্তু ছাগলীবোৰ বৰ ভাল নহয় মানে। হাঁহ এটা ল'ব আহিলোঁ আৰু এই দেখা পাইছে আজিও হাঁহ খোৱা হ'ব। মানে পাখি মানে ইমানে হাঁহ খাই ভাল পায়, আৰু মনোজাই মানে ইমানে ভাল পালে যোৱাকালি হাঁহ খাই, আজিও মানে হাঁহ ল'ব। আৰু অহাকালিতকৈ এই হাঁহটো দুগুণ ডাঙৰ ন, দুগুণ ডাঙৰ, 3 কেজিমান ওলাব নেকি এইটো? দুই কেজি তলত যে নহবই, নহব, 3 কেজি ওলাব। কালিটো মানে বহুত সৰু আছিল, আজিটো মাংস ধুই আছে, এইখিনি মুৰ্গী মাংস আৰু এইখিনি হৈছে গাহৰি। আজি কোৱাচোন কেনে ধৰণে হব আয়োজনটো? আজি মুৰ্গী মাংস আৰু গাহৰি হব পুৰা পুৰা, আৰু হাঁহ নিছো, হাঁহটো পুৰা মজাকে গ্ৰেভি বনোৱা হব, হাঁহটো খাব খোৱা হব ভাতৰ লগত, আৰু গাহৰি আৰু মুৰ্গী মাংস খোৱা হব, এনেই আৰু পাৰ্টি। আৰু এয়া চোতালত জুই লগাই দিছো, আৰু ৰাইজৰ গমন গমন নহয় আগমন ঘটিছে। বইল কৰি ল'লা ন? বইল কিয় কৰিলা সেইটো কোৱাচোন? মানে বইল কৰিলে পুৰিলে বেছি ভাল লাগে। আচলতে বইল কৰি দিলে নহয় নহয়, বইল কৰিলে যিকোনো বস্তু বইল কৰি বনালে সোৱাদটো কিছু কম হৈ যায়, কিন্তু গাহৰি মাংসটো বইল কৰা ভাল, কাৰণ ভিটামিনো থাকে বুলি কয়। থাকে নাথাকে সেইটো পাছৰ কথা, বা থকাৰ সম্ভাৱনা থাকে, থাকে বুলিয়ে নহয়,
সম্ভাৱনা থাকে আৰু বইল কৰি লোৱাটো অলপ ভাল আৰু হা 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 ব্ৰয়লাৰ গাহৰি মিক্স মিক্স ৱাও পুৰিম যিহেতু গোটেইখিনি মিক্স কৰি দিছোঁ আৰু ছোৱালী হ'লে এনেকুৱাই হ'ব লাগে যি যে কাম কৰি আছে আমাৰ ঘৰত অহাৰ পৰা ধৰি অ' কাকু আমাৰ ঘৰলৈ আহিলা হয় বিহুৰ টাইমতে ডাইৰেক্ট আমাৰ ইয়ালৈতো আহিম বুলি অহা নাই আহিছিলা কথাটো কোৱাচোন আহিছিলোঁ শ্বুটিং এটাত কোন জেগাত তিনিচুকীয়া আৰু বনাব কোনে পাখি নে জন্মনিয়ে যে হাঁহৰ পেট কাটি সোণ ওলাই সোণৰ কণী ওলাই সেইটো পঢ়িছিলা নাই ইয়াতো পোৱাৰ সম্ভাৱনা আছে তুমি কাটি চাব পাৰা মাংস ফাইনেলি 100% সিজি গৈছে এয়া চাওক বহুত বেছি মজা হৈছে খালো বলো আৰু বহুত ফূৰ্তি কৰিলোঁ আজি ভাগৰ লাগি গৈছে আৰু এতিয়া ৰাতি 2 বাজি গ'ল অলপ সময় পাছত পোহৰেই হ'ব আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এইটো ভিডিঅ' মই ইমানতে শেষ কৰিছোঁ লগ পাম বেলেগ এটা ভিডিঅ'ত।